নমস্কাৰ দৰ্শকসকল, আই লাৰ্ণিঙৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত আমি আপোনালোকক দেখুৱাম লাখপতি বাইদেউ আঁচনিৰ টকা কোনে কোনে পাব। আপোনালোকে যদি প্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব। এই চেনেলটোত কিয়নো সদায় আমি চৰকাৰী আঁচনিক লৈ নতুন নতুন খবৰবিলাক পাব্লিছ কৰি থাকোঁ, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব যাতে আপুনিও সেই খবৰবিলাক সোনকালে পাবলৈ সক্ষম হয়। আমি আগতেও কেইটামান ভিডিঅ' দিছিলোঁ, তাত আমি উল্লেখ কৰিছিলোঁ যে SHG লিষ্টখন আপোনালোকে কিদৰে চাব। SHG লিষ্টখন কিদৰে চাব হয়তো বহুতে গম পাইছে, কিন্তু তাৰ ভিতৰত কিছুমানে চাব পৰা নাই। আমি দিয়া লিংকত গৈ তেওঁলোকে চাব পৰা নাই। সেয়েহে আজিৰ এই ভিডিঅ'টোত মই আকৌ এখন নতুন জিলাৰ লৈ আহিছোঁ। এখন নহয়, মই কেইখনমান জিলা লৈ আহিছোঁ। আপোনালোকে শেষলৈকে চাই থাকক, তেতিয়া সকলোবিলাক তথ্য জানিব পাৰিব। এই ভিডিঅ'টোত আপোনালোকে জানিব পাৰিব আপোনাৰ নামটো আছেনে নাই। মই আপোনালোকক এতিয়া PDF-ত দেখুৱাই আছোঁ, বলক বেছি সময় দেৰি নকৰোঁ। এতিয়া মই মোবাইলত PDF অ'পেন কৰি লৈছোঁ। এয়া মই PDF অ'পেন কৰি লৈছোঁ। এয়া মই PDF অ'পেন কৰিছোঁ। এই PDFটো আপোনালোকে দেখিছে, এইটো হৈছে তিনিচুকীয়া জিলাৰ শদিয়া ব্লকৰ বৰজিয়া, এইটো এটা গাঁও পঞ্চায়তৰ এইখন লিষ্ট হয়। এই লিষ্টখন আপোনালোকে দেখিবলৈ পাইছে। মোৰ আৰু কেইখনমান লিষ্ট আছে, মই আটাইকেইখন লিষ্ট আপোনালোকক দেখুৱাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু আপোনাৰ জিলাৰ যদিহে এতিয়ালৈকে লিষ্টখন চাব পৰা নাই, তেন্তে আপুনি এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক আৰু এটা কমেণ্ট কৰি দিব, যাতে মই নেক্সট ভিডিঅ'ত আপোনাৰ জিলাৰ লিষ্টখন দিব পাৰোঁ। এয়া দেখিছে আপোনালোকে, এয়া দেখিছে আটাইবিলাক আত্মসহায়ক গোটৰ নাম আহি গৈছে ইয়াত। এই আপোনালোকে এইবিলাক দেখিবলৈ পাইছে। এই লিষ্টখন যে দেখিছে, এই লিষ্টখন, এইখন হ'ল SHGৰ সকলোবিলাকৰ ইয়াত এই লিষ্টখনত আছে। আপোনালোকে ভিডিঅ'টো শেষলৈ চাব আৰু শ্বেয়াৰ কৰি দিব। যদিহে আপোনাৰ ডিষ্ট্ৰিক্টৰ এতিয়ালৈকে আপুনি চাব পৰা নাই, তেন্তে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক আৰু কমেণ্ট এটা কৰক। তেন্তে মই আগন্তুক ভিডিঅ'ত আপোনাৰ ডিষ্ট্ৰিক্টৰ লিষ্টখন দি দিব পাৰিম। এয়া দেখিবলৈ পাইছে আপোনালোকে, এয়া তিনিচুকীয়া জিলাৰ হয়। আৰু নেক্সট ভিডিঅ'ত মই বেলেগ কেইখনমান জিলাৰ আছে, গোলাঘাট জিলা, ওদালগুৰি জিলা, নগাঁও জিলা। নগাঁৱৰ আগতেও দিছিলোঁ, কিন্তু নগাঁৱৰ আৰু লিষ্ট আছে, যোৰহাট জিলাৰো আছে। সেইখিনি মই নেক্সট ভিডিঅ'ত দিম। আৰু বেলেগ জিলা যদি আছে তেন্তে কমেণ্ট কৰক, মই আপোনাক